আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম আজি হৈ যোৱা মেট্ৰিক পৰীক্ষাৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰটো ইয়াৰ যিহেতু 45টা MCQ আছে তে কোনটো শুদ্ধ হ'ব সকলোৱে মিলাই লোৱা প্ৰশ্নটো অলপ টান আছিল সকলো ষ্টুডেণ্টবিলাকে কৈ আছে যে প্ৰশ্নটো অলপ টান আহিছে কিন্তু ছ'চিয়েল প্ৰশ্ন এনেকৈয়ে আহিব গতিকে মই আগতে কৈছিলোঁ যে ছ'চিয়েলৰ কনচেপ্ট বুজিব লাগে কিতাপৰ পৰা ডাইৰেক্ট প্ৰায় কম আহে গতিকে ইয়াৰ আটাইবোৰ প্ৰশ্ন কনচেপ্টৰ ওপৰত আছিল এতিয়া এই 45টা MCQ মিলাই লোৱা চবেই যে আমাৰ যিটো 1 নম্বৰ প্ৰশ্ন মই ইয়াত প্ৰশ্ন ইংলিছতো আছে আছামিছতো আছে যিহেতু আমাৰ প্ৰশ্নৰ MCQ একেই থাকিব গতিকে MCQটা মিলাই ল'বা মই ইংলিছৰখিনি আলোচনা কৰি আছোঁ তাই 1 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ তাৰপিছত 2 নম্বৰটোৰ আছে আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ 3 নম্বৰটো হ'ব অপশ্যন ডি তাৰপিছত 4 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি 1 2 3 and 4 এইটো পিছত 5 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি WHO এইফালে 6 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 7 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 8 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি পিছত 9 নম্বৰ যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি পিছত 10 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি এইফালে 11 নম্বৰৰ হৈছে অপশ্যন চি 16 অক্টোবৰ পিছত 12 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ এইফালে আকৌ 13 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি এইটো প্ৰশ্ন আছে চবেই মিলাই ল'বা 14 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 15 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ এইটো এছাৰচন আৰু ৰিজন টাইপ প্ৰশ্ন আছিল এইফালে আকৌ যদি আমি 16 নম্বৰটোত যাওঁ 16 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো আছে এইটো অপশ্যন চি তাৰপিছত 17 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 18 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 19 নম্বৰ যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে আমাৰ অপশ্যন চি এই তলত এইবিলাক পইণ্ট আছে চোৱা ABCD ইয়াৰ চিটো হ'ব এইফালে 20 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 21 নম্বৰ যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 22 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি পিছত 23 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 24 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে এইবিলাক ইয়াত পইণ্ট আছে চাবা অপশ্যন ডি 25 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি এইফালে আকৌ 26ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 27ৰ শুদ্ধ অপশ্যনটো হৈছে এই তলত আছে অপশ্যনকেইটা অপশ্যন বি এইফালে আকৌ 28ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি তাৰপিছত 29 নম্বৰৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি তাৰপিছত এইফালে যদি যাওঁ 30ত কি আহিব চোৱা 30ত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 31ত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি তাৰপিছত এইফালে 32ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 33ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি আৰু এইফালে 34ত হৈছে এইটো অপশ্যন ডি তাৰপিছত 35ৰ যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 36ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 37ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি 38ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 39ৰো শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ তাৰপিছত ইফালে যদি যাওঁ 40ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি 41ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 42ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 43ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ আৰু 44ৰো শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ তাৰপিছত 45 ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি এইকেইটা মিলাই ল'বা আৰু ইয়াত যদি কিবা অমিল হয় তে তোমালোকে কমেণ্টত জনাবা তো এইটোৱে আছিল আজি হৈ যোৱা ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰ ডি ছিৰিজৰ